নমস্কাৰ, আজি মই এটা ডিজাইন থকা টুপিৰ ভিডিঅ' লৈ আহিছোঁ। টুপিটোৰ ওপৰৰ ফালে কেইটামান কুচ আছে আৰু এইটো ষ্ট্ৰেচেবল হয়, পিন্ধিবলৈ বহুত কমফৰ্টেবল হ'ব। 1ৰ পৰা 2-3 বছৰৰ বেবীক এইটো আৰামছে পিন্ধাব পাৰিব। টুপিটোৰ তলত এটা বৰ্ডাৰো বনাই দিছোঁ মূৰত সুন্দৰকৈ লাগি থাকিবৰ বাবে। আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। টুপিটো যিহেতু মই সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছোঁ, সেইবাবে মই বৰ্ধমানৰ বেবী উল ব্যৱহাৰ কৰিছোঁ। এই উলটো খুব মিহি হয় আৰু এই টুপিটো গুঠিবৰ কাৰণে মই 10 নম্বৰ শলা ব্যৱহাৰ কৰিছোঁ। উলটো মিহি হ'লে শলাডালো মিহি হ'ব লাগে বা ক্ষীণ হ'ব লাগে। এয়া মই 80টা ঘৰ তুলি লৈছোঁ। আকৌ কৈছোঁ যিহেতু উলডাল খুব মিহি হয়, সেইকাৰণে মই ইয়াত 80টা ঘৰ লাগিব। আপোনালোকে উলডালৰ ওপৰত নিৰ্ভৰ কৰি ঘৰখিনি তুলি ল'ব। উলডাল যদি শকত হয় তেতিয়াহ'লে ঘৰ অলপ কমাই ল'ব। প্ৰথমতে মই টুপিটোৰ বৰ্ডাৰটো বনাই ল'ম। বৰ্ডাৰটো বনাবৰ কাৰণে এয়া চাওক, মই প্ৰথমৰ ঘৰটো এনেই তুলি লৈছোঁ, ঘৰটো মই কৰি নিয়া নাই। ইয়াৰ পিছত মই ছেকেণ্ড ঘৰটো মই ওলোটাকৈ কৰিছোঁ আৰু তাৰ পিছত 3 নম্বৰ ঘৰটো, তাৰপিছত 4 নম্বৰ ঘৰ, 5 নম্বৰ ঘৰ, ক্ৰমান্বয়ে সকলো ঘৰ মই ওলোটাকৈ কৰি গৈছোঁ। এই শলাটোৰ গোটেইকেইটা ঘৰেই মই ওলোটাকৈ কৰি ল'ম। এয়া চাওক, মোৰ ফাৰ্ষ্ট লাইনটো কৰা হৈ গ'ল। ফাৰ্ষ্ট লাইনটোৰ গোটেইকেইটা ঘৰ মই উল্টাকৈ কৰি ল'লোঁ। ইয়াৰ পিছত মই ছেকেণ্ড লাইনটো কৰিম। ছেকেণ্ড লাইনটোৰ মই গোটেইকেইটা ঘৰেই উল্টাকৈ কৰি ল'ম। এয়া মোৰ ছেকেণ্ড লাইনটো কৰি হোৱাৰ পিছত মই দেখাইছোঁ। ইয়াৰ পিছত মই থাৰ্ড লাইনটো কৰিম। থাৰ্ড লাইনটোৰ গোটেইকেইটা ঘৰ মই উল্টাকৈ কৰি যাম। এনেকৈ মই উল্টা শলাত 2 আঙুলমান কৰি ল'ম। 10 বা 12টা শলা কৰিলেই 2 আঙুলমান হৈ যায়। এয়া চাওক, মোৰ টুপিটোৰ বৰ্ডাৰটো কৰা হৈ গ'ল। বৰ্ডাৰটো মই 2টা ছাইডৰ পৰা আপোনালোকক দেখাইছোঁ আৰু তাৰপিছত মই ইয়াত জুখি দেখাইছোঁ। এইটো বহলে প্ৰায় 1 ইঞ্চি হৈছে আৰু আঙুলিৰ জোখেৰে 2 আঙুল হৈছে। এতিয়া মই টুপিটোৰ মেইন ডিজাইন অংশটো কৰিম। বৰ্ডাৰটোৰ পিছত এয়া মই ফাৰ্ষ্ট লাইনটো কৰিছোঁ। এই লাইনটো মই চিধাকৈ কৰিম। গোটেইকেইটা ঘৰ নৰ্মেলি চিধা শলাত কৰি ল'ম। এইটো ডিজাইন আচলতে উল্টা শলাতহে কৰিব লাগিব। চিধা শলাত গোটেই ঘৰখিনি নৰ্মেলি কৰি যাব লাগিব। ফাৰ্ষ্ট লাইনটোৰ গোটেইখিনি ঘৰ মই চিধা শলাত কৰি হোৱাৰ পিছত এতিয়া মই ছেকেণ্ড লাইনটো কৰিম আৰু ছেকেণ্ড লাইনটোতে মই ডিজাইনটো কৰিম। ফাৰ্ষ্ট ঘৰটো মই এয়া চাওক এনেই তুলি লৈছোঁ। তাৰপিছত মই ছেকেণ্ড ঘৰটো চিধাকৈ কৰিম, কিন্তু অলপ মন কৰিব যে ঘৰটোত শলাডাল মই ভৰোৱা নাই। তাৰ সলনি ঘৰটোৰ তলত এয়া শলাডাল ভৰাই লৈছোঁ আৰু ঘৰটো মই চিধাকৈ কৰি পাকটো তলৰ পৰা দিম। তাৰপিছৰ ঘৰটো আকৌ মই যিটো নৰ্মেলি আমি কৰোঁ উল্টাকৈ কৰি যাম। উল্টাকৈ কৰি হোৱাৰ পিছত আকৌ 4 নম্বৰ ঘৰটো আকৌ মই একেধৰণে শলাডাল ঘৰটোৰ তলত ভৰাই চিধাকৈ কৰিম। এনেকৈ গোটেই লাইনটো মই এটা ঘৰ উল্টা কৰিম আৰু এটা ঘৰ চিধাকৈ কৰিম, কিন্তু শলাডাল ঘৰটোৰ তলত ভৰাই কৰি যাম। আৰু 2টামান মই ঘৰ কৰি দিছোঁ, তেতিয়া আপোনালোকে ভালদৰে বুজি পাব। ভিডিঅ'টোত মই আপোনালোকক অতি সহজকৈ শিকাবলৈ চেষ্টা কৰিছোঁ, যাতে নতুনকৈ ঊল গুঠিবলৈ শিকাসকলেও সহজতে এনেকুৱা এটা টুপি বনাই ল'ব পাৰে। গোটেইখিনি ঘৰ কৰি হোৱাৰ পিছত লাষ্টৰ ঘৰটো মই ডিজাইনটোত কৰাৰ নিচিনাকৈ নকৰি নৰ্মেলি চিধা শলাৰ নিচিনাকৈ কৰি যাম। এনেকৈ কৰিলে ছাইডটো ধুনীয়া হৈ থাকে, ফুটাটো হৈ নাযায়। এয়া ওলোটা শলাত বা ওলোটা ছাইডটোত মই ডিজাইনখিনি কৰি উঠাৰ পিছত এতিয়া মই চিধা শলাটো বা থাৰ্ড লাইনটো কৰিম। ফাৰ্ষ্ট ঘৰটো মই এনেই তুলি লৈ পেলাই বাকীখিনি ঘৰ মই চিধা শলাত যেনেকৈ কৰোঁ তেনেকৈ কৰি যাম। এই ডিজাইনটো 4টা শলাত বা 4টা লাইনত সম্পূৰ্ণ হয়। এয়া মই থাৰ্ড লাইনটো কৰিছোঁ, গোটেইখিনি ঘৰ চিধাকৈ কৰি গৈছোঁ। থাৰ্ড লাইনটোৰ গোটেইখিনি ঘৰ কৰি হোৱাৰ পিছত এতিয়া মই ফ'ৰ্থ লাইনটো কৰিম। এই লাইনটোৰ গোটেইখিনি ঘৰ উল্টাকৈ কৰিম। তাৰমানে ফাৰ্ষ্ট লাইনটো চিধা শলাত কৰি ছেকেণ্ড লাইনটো ডিজাইনটো কৰিব লাগিব। তাৰপিছত থাৰ্ড লাইনটো চিধা শলা আৰু ফ'ৰ্থ লাইনটো উল্টা শলাত কৰিব লাগিব। এই গোটেই লাইনকেইটা ডিজাইনটোত ৰিপিট হৈ থাকিব। এই গোটেই লাইনটোৱে মই উল্টা শলাত কৰি ল'ম। আকৌ ডিজাইনটোৰ আৰম্ভণিৰ মই ফাৰ্ষ্ট লাইনটো মই চিধাকৈ এয়া মই কৰি ল'লোঁ। পুনৰবাৰ এতিয়া ডিজাইনটো কৰিম। এই ডিজাইনটো কৰোঁতে আকৌ ফাৰ্ষ্ট ঘৰটো মই এনেই তুলি লৈ গৈ ছেকেণ্ড ঘৰটো আগতে কৰাৰ নিচিনাকৈ শলাডাল ঘৰটোৰ তলত ভৰাই চিধাকৈ কৰি যাম। তাৰপিছৰ ঘৰটো ওলোটাকৈ কৰিম। আকৌ নেক্সট ঘৰটো শলাডাল ঘৰটোৰ তলত ভৰাই চিধাকৈ কৰিম। এনেকৈ মই গোটেই শলাটো কৰি যাম। এই শলাটো কৰি হোৱাৰ পিছত নেক্সট লাইনটো মই চিধা শলাত কৰিম আৰু ডিজাইনৰ ফ'ৰ্থ লাইনটো মই ওলোটাকৈ কৰিম। এনেকৈ মই 4টা শলাৰ ডিজাইনটো ৰিপিট কৰি যাম। এয়া চাওক, ডিজাইনটো চিধা ছাইডত অলপ ধৰিব পৰা হৈছে। ইয়াৰ পিছত মই এনেকৈ ডিজাইনটো 7 ইঞ্চিমান কৰি ল'ম। আৰু এয়া চাওক, মই টুপিটোৰ ইমানখিনি অংশ মই কৰিলোঁ আৰু মই আপোনালোকক কিমান কৰিলোঁ জুখি দেখাইছোঁ। এইটো 6.8 ইঞ্চি হৈছে। ইমানখিনিয়ে হৈ যাব টুপিটোৰ কাৰণে। আৰু ইয়াৰ পিছৰ পৰা মই টুপিটোৰ ওপৰৰ অংশৰ কাৰণে ঘৰখিনি কমাই ল'ম। এতিয়া মই চিধা ছাইডত ঘৰখিনি কমাই যাম। ফাৰ্ষ্ট ঘৰটো মই এনেই ভৰাই লৈ 2টা ঘৰ মই চিধাকৈ কৰিছোঁ আৰু তাৰপিছত মই 2টা ঘৰ একেলগে কৰি এটা ঘৰ কৰিছোঁ। ইয়াৰ পিছত পুনৰ মই 3টা ঘৰ মই চিধাকৈ কৰিম
আৰু তাৰপিছত আকৌ চাওক মই দুটা ঘৰ একেলগে কৰি পেলাই মই এটা ঘৰ কৰিছোঁ। এনেকৈ তিনিটা ঘৰ চিধাকৈ আৰু তাৰপিছত দুটাৰ পৰা এটা ঘৰ কৰি মই গোটেই লাইনটোৱে কৰি যাম। তাৰ মানে গোটেই লাইনটোৰ মই তিনিটা ঘৰৰ অন্তৰে অন্তৰে এটা ঘৰ কমাই যাম। এই লাইনটো কৰি হোৱাৰ পিছত এতিয়া উল্টা খলা কৰিম। উল্টা খলাত ঘৰ কমাব নালাগে, কিন্তু এই খলাত এতিয়া ডিজাইনটো পৰিছে, সেইবাবে আগৰ দৰে ডিজাইনটো কৰি যাম। দুটা ঘৰৰ পিছত থাৰ্ড ঘৰটোৰ ডিজাইনটো পৰিছে বাবে আগৰ দৰে খলাডাল ঘৰটোৰ তলত ভৰাই চিধাকৈ কৰিম। তাৰ পিছৰ ঘৰটো উল্টাকৈ কৰিম। মুঠতে আগৰ দৰে গোটেই লাইনটোতে মই ডিজাইনটো কৰি যাম। ডিজাইনটো নপৰা হ'লে এই লাইনটোৰ গোটেইকেইটা ঘৰ মই ওলোটাকৈ কৰি গ'লোহেঁতেন। যিহেতু ওলোটা খলাটোত ঘৰবোৰ নকমাওঁ, সেইবাবে নৰ্মেলি ঘৰখিনি ওলোটাকৈ কৰি গ'লো হয়। ওলোটা খলাৰ এই লাইনটো কৰি হোৱাৰ পিছত মানে যিটো লাইনত মই ডিজাইনটো কৰিলোঁ, এতিয়া পুনৰ চিধা খলাত ঘৰবোৰ কমাই যাম। এইবাৰ দুটা ঘৰ চিধা খলাত কৰি হোৱাৰ পিছত চাওক মই দুটা ঘৰ একেলগ কৰি এটা কৰিছোঁ। তাৰ মানে এই খলাটোত দুটা ঘৰৰ অন্তৰে অন্তৰে এটা ঘৰ কমাই যাম। যদিহে আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে, তেতিয়াহ'লে ঊলৰ এনেকুৱা ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে নটিফিকেশ্যন পাবৰ বাবে বেল আইকনটো ক্লিক কৰি দিব। গোটেই লাইনটো এনেদৰে কৰি হোৱাৰ পিছত এতিয়া ওলোটা খলা কৰিম। ওলোটা খলাৰ এই লাইনটোত ঘৰ নকমাওঁ, চিম্পলি গোটেইখিনি ঘৰ ওলোটাকৈ কৰি যাম। এই লাইনটো কৰি হোৱাৰ পিছত পুনৰ চিধা খলাত ঘৰবোৰ কমাম। আপোনালোকে মন কৰিছে মই উল্টা খলাত ঘৰ কমোৱা নাই, চিধা খলাতে ঘৰখিনি কমাই গৈছোঁ। এইবাৰ মন কৰিব আপোনালোকে ঘৰখিনি মই কেনেদৰে কমাইছোঁ। এইবাৰ এটা ঘৰ চিধাকৈ কৰিম আৰু তাৰপিছত এটা ঘৰ কমাম। পুনৰ এটা ঘৰ চিধাকৈ কৰিম আৰু এটা ঘৰ কমাম। তাৰ মানে এই গোটেই খলাটোত এটা ঘৰৰ অন্তৰে অন্তৰে ঘৰবোৰ কমাই যাম। এনেদৰে এটা খলা এৰি তাৰ পিছৰ খলাত ঘৰবোৰ কমাই গ'লে টুপিটোৰ ওপৰত খুব ধুনীয়াকৈ কোচবোৰ পৰি যায়। এয়া চাওক, এই খলাত ঘৰখিনি কমাই হোৱাৰ পিছত এতিয়া ধৰিব পাৰিছে ধুনীয়াকৈ কোচখিনি পৰি গৈছে। আৰু এই খলাটো কৰি হোৱাৰ পিছত এতিয়া পুনৰ উল্টা খলা হ'ব আৰু এই খলাটোতে মই আকৌ ডিজাইনটো কৰিম। তলৰ পৰা ডিজাইনটো কোনটো ঘৰত উঠিছে সেইটো চাই সেই ঘৰটোতে ডিজাইনটো কৰিম। মানে সেই ঘৰটোতে মই খলাডাল ঘৰটোৰ তলত ভৰাই কৰি যাম। ওলোটা খলাত মই ঘৰখিনি কমোৱা নাই, কিন্তু যদিহে ডিজাইনটো কৰিব লগা হয় তেতিয়াহ'লে সেই খলাটোত ডিজাইনটো কৰি গৈছোঁ। বাকী চিধা খলাতহে মই ঘৰখিনি কমাই গৈছোঁ। এতিয়া মই পুনৰ চিধা খলাত ঘৰখিনি কমাম। এইবাৰ কোনো গেপ নাৰাখি গোটেইখিনি ঘৰ প্ৰথমৰ পৰা এটা এটাকৈ কমাই যাম। প্ৰথমতে মই কি কৰিলোঁ, তিনিটা ঘৰৰ অন্তৰে অন্তৰে এটা ঘৰ কমালোঁ, তাৰপিছত দুটা ঘৰৰ অন্তৰে অন্তৰে এটা ঘৰ কমালোঁ আৰু তাৰপিছত এটা ঘৰৰ অন্তৰে অন্তৰে কমালোঁ আৰু এয়া মই প্ৰত্যেকটো ঘৰ কমাই গৈছোঁ। উল্টা খলাত কমোৱা নাছিলোঁ, কিন্তু যদিহে ডিজাইন পৰিছে তেতিয়া সেই ডিজাইনটো কৰি গৈছিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে কথাখিনি বুজি পাইছে, আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব। এয়া চাওক, ঘৰখিনি কমাই হোৱাৰ পাছত খলাত এতিয়া কেইটামান ঘৰহে বাকী ৰ'লগৈ। ইয়াৰ পিছৰ লাইনটো উল্টা খলা হ'ব আৰু এই লাইনটোত মই পুনৰ ঘৰখিনি ওলোটাকৈ কৰি ল'ম। ওলোটা খলাত খলাডালত থকা গোটেই ঘৰখিনি কৰি হোৱাৰ পিছত এতিয়া টুপিটো প্ৰায় হৈ গৈছে। এতিয়া টুপিটো চিলাবৰ বাবে ঊলডাল অলপ দীঘলকৈ ৰাখি মই কাটি ল'ম। তাৰপিছত ঊলডাল এটা বেজীত ভৰাই বেজীটোলৈ খলাডালৰ গোটেই ঘৰখিনি তুলি ল'ম। কেনেকৈ লৈছোঁ সেইটো আপোনালোকে ভিডিঅ'টো চালে বুজি পাব। বেজীটোলৈ খলাডালৰ গোটেইখিনি ঘৰ ভৰাই হোৱাৰ পিছত এতিয়া মই ঘৰখিনিৰ পৰা খলাডাল খুলি দিম আৰু তাৰপিছত বেজীত থকা ঊলডাল টানি দিম আৰু ঊলডাল টানকৈ এটা গাঁঠি মাৰি ল'ম। ইয়াৰ পিছত মই টুপিটো ওলোটাই ল'ম আৰু বেজীত থকা ঊলডালেৰে টুপিটো কিনাৰৰ পৰা চিলাই ল'ম। এয়া চাওক, মোৰ টুপিটো চিলোৱা হৈ গ'ল। টুপিটোৰ ওপৰৰ ফালে খুব ধুনীয়াকৈ কোচ বহি গৈছে। এই টুপিটো ষ্ট্ৰেচেবল হয়, সৰু কেঁচুৱাই পিন্ধি খুব আৰাম পাব। 1ৰ পৰা 2-3 বছৰৰ ল'ৰা ছোৱালীয়ে এই টুপিটো আৰামছে পিন্ধিব পাৰিব। টুপিটোৰ তলত দিয়া বৰ্ডাৰটোৱে টুপিটোৰ মূৰত খুব সুন্দৰকৈ ধৰি ৰাখিব। মই নাই লগোৱা যদিও আপোনালোকে ইচ্ছা কৰিলে টুপিটোৰ ওপৰত এটা পম লগাই দিব পাৰে। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। যদিহে ভাল পাইছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব, আৰু আগলৈ এনে ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত। তেতিয়ালৈকে পুনৰ নমস্কাৰ জনাই আজিলৈ ইমানতে সামৰিছোঁ।